নমস্কাৰ ছাত্ৰছাত্ৰীসকল, সকলো ছাত্ৰছাত্ৰীৰ বাবে আহি গৈছে এটা ডাঙৰ খবৰ। 30 ছেপ্টেম্বৰলৈ বন্ধ থাকিব অসমৰ স্কুল কলেজ শিক্ষানুষ্ঠানসমূহ। যিটো দিয়া হৈছিল যে 15 ছেপ্টেম্বৰত খুলি দিয়া হ'ব, কিন্তু 15 ছেপ্টেম্বৰত মাত্ৰ 2টা ক্লাছ খোলা হ'ব। 3টা পৰ্যায়ত অসমৰ স্কুল কলেজ খোলা হ'ব। প্ৰথমতে 15 ছেপ্টেম্বৰত 2টা ক্লাছ খোলা হ'ব, 21 ছেপ্টেম্বৰত 2টা ক্লাছ খোলা হ'ব আৰু 30 ছেপ্টেম্বৰৰ পিছত সকলো ক্লাছসমূহ খুলি দিয়া হ'ব। কোনকেইটা ক্লাছসমূহ খোলা হ'ব সম্পূৰ্ণখিনি এইটো ভিডিঅ'ৰ জৰিয়তে জনাম, আৰু কোনটো ক্লাছৰ কি কি গাইডলাইন আছে সম্পূৰ্ণখিনি এইটো ভিডিঅ'ৰ জৰিয়তে জনাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে অতি মনোযোগেৰে চাই যাব। ইয়াত কোৱা হৈছে যে কেন্দ্ৰৰ অনুমতি নোলোৱাকৈ ৰাজ্যসমূহে লকডাউন ঘোষণা কৰিব নোৱাৰিব। ইয়াত কৈছে 30 ছেপ্টেম্বৰলৈকে বন্ধ অসমৰ স্কুল কলেজ শিক্ষানুষ্ঠানসমূহ বন্ধ থাকিব। তাৰপিছত কৈছে 21 ছেপ্টেম্বৰৰ পৰা নৱম দ্বাদশ শ্ৰেণীলৈকে ছাত্ৰ ছাত্ৰীক অভিভাৱকৰ লিখিত সন্মতি সাপেক্ষে স্কুললৈ যোৱাৰ অনুমতি দিব পাৰিব। 21 ছেপ্টেম্বৰত সেইসকল ছাত্ৰ ছাত্ৰী যাব পাৰিব ক্লাছ নৱমৰ পৰা দ্বাদশ, অৰ্থাৎ ক্লাছ 9, 10, 11, 12ৰ ছাত্ৰ ছাত্ৰীসকলে স্কুললৈ যাব পাৰিব বুলি ঘোষণা কৰিছে 21 ছেপ্টেম্বৰৰ পৰা। তাৰপিছত কোৱা হৈছে যে তোমালোকে এইফালে চোৱা, মই এইটো দেখুৱাইছোঁ যে 15 ছেপ্টেম্বৰত মাত্ৰ 2টা ক্লাছৰ ছাত্ৰ ছাত্ৰীসকলে স্কুললৈ যাব পাৰিব। ইয়াত কৈছে 15 ছেপ্টেম্বৰৰ পৰা প্ৰাথমিক, উচ্চতৰ মাধ্যমিক আৰু কলেজত অনানুষ্ঠানিক পাঠদান হ'ব। কৈছে প্ৰাথমিক, উচ্চতৰ মাধ্যমিক আৰু কলেজৰ অনানুষ্ঠানিক যিসমূহ ক্লাছ আছে সেইসমূহ ছাত্ৰ ছাত্ৰীসকলে 15 ছেপ্টেম্বৰৰ পৰা কৰিব পাৰিব। তাৰপিছত জানোটোত কোৱা হৈছে যে পিছতে কোৱা হৈছে যে আপোনালোকে সুন্দৰভাৱে মনোযোগ দিব, যদি ভিডিঅ'টো স্কিপ কৰি চাই তেনেহ'লে একো বুজি নাপাব। ইয়াত কোৱা হৈছে কোনটো নিউজ চেনেলৰ পৰা আপোনালোকে এইটো নিউজ চাব পাৰিব সম্পূৰ্ণখিনি শেষত তোমালোকক জনাই দিম। ইয়াত কৈছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে আজি জাৰি কৰা আনলক 4ৰ নিৰ্দেশনা ৰাজনৈতিক, সামাজিক, ধৰ্মীয় সমাৱেশৰ অনুমতি দিয়ে। অৱশ্যে এনে সমাৰোহত সৰ্বাধিক 100 লোকে উপস্থিত থাকিব পাৰিব। ইয়াৰ লগতে 7 ছেপ্টেম্বৰৰ পৰা পৰ্যায়ক্ৰমে মেট্ৰ' ৰেলৰ চলাচল আৰম্ভ কৰিব বুলি পাৰিব বুলি কোৱা হৈছে। আনহাতে আনলক 4ৰ নিৰ্দেশনাত দেশৰ স্কুল কলেজসমূহ 30 ছেপ্টেম্বৰলৈকে বন্ধ থাকিব। 30 ছেপ্টেম্বৰলৈকে বন্ধ ৰখা হ'ব অসমৰ স্কুল কলেজ শিক্ষানুষ্ঠানসমূহ এই জাননীটোৰ যোগে কোৱা হৈছে। অৱশ্যে 21 ছেপ্টেম্বৰৰ পৰা নৱম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে ছাত্ৰ ছাত্ৰীসকলক কিছুমান ৰেহাই দিয়া হৈছে। কণ্টেইনমেণ্ট জ'নৰ বাহিৰত নৱমৰ পৰা দশমলৈকে ছাত্ৰ ছাত্ৰীসকলে ক্লাছসমূহ কৰিব পাৰিব। ছাত্ৰীসকল, ইয়াত বহুকেইটা গাইডলাইন দিয়া আছে, তোমালোকে সুন্দৰভাৱে মনোযোগেৰে চাই যাবা। ইয়াত কোৱা হৈছে যে অৱশ্যে ইয়াৰ অভিভাৱকৰ লিখিত সন্মতিৰ প্ৰয়োজন হ'ব। যিসকল ছাত্ৰ ছাত্ৰী 21 ছেপ্টেম্বৰত আৰু 15 ছেপ্টেম্বৰত ছাত্ৰ ছাত্ৰীসকলে ক্লাছ কৰিবলৈ যাব 4টা ক্লাছৰ, সেইসকল ছাত্ৰ ছাত্ৰীয়ে অৰ্থাৎ লিখিত সন্মতি জনাই তাৰপিছত স্কুল কলেজলৈ আহিব লাগিব। তাৰপিছত কোৱা হৈছে মন্ত্ৰালয়ে আজি জাৰি কৰা নতুন নিৰ্দেশনাত কোৱা হৈছে যে ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহৰ চৰকাৰে 50% শিক্ষক শিক্ষয়িত্ৰী আৰু আন কৰ্মচাৰী অনলাইন ক্লাছ টেলিকাউঞ্চিলৰ বাবে 21 ছেপ্টেম্বৰৰ পৰা স্কুললৈ অহাৰ অনুমতি দিব পাৰিব বুলি ঘোষণা কৰিছে। নতুন নিৰ্দেশনা অনুসৰি ৰাজ্য চৰকাৰসমূহে কেন্দ্ৰীয় চৰকাৰৰ সৈতে আগতীয়াকৈ আলোচনা নকৰাকৈ কণ্টেইনমেণ্ট জ'নৰ বাহিৰত স্থায়ীভাৱে লকডাউন ঘোষণা কৰিব নোৱাৰিব। লগতে কয় যে আনহাতে উচ্চ শিক্ষানুষ্ঠানত গৱেষণা আৰু স্নাতক শ্ৰেণীৰ কাৰ্যকৰী আৰু বৃত্তিমূলক আঁচনিৰ অধীনত ছাত্ৰ ছাত্ৰীৰ বাবে খোলাৰ অনুমতি দিব পাৰিব। ইফালে 21 ছেপ্টেম্বৰৰ পৰা সৰ্বাধিক 100 লোকৰ উপস্থিতিৰ সামাজিক, শৈক্ষিক, ক্ৰীড়া, মনোৰঞ্জন, সাংস্কৃতিক, ৰাজনৈতিক আৰু ধৰ্মীয় সমাৰোহত অনুমতি দিয়া হৈছে। এনেধৰণৰ অনুষ্ঠান মাস্ক পিন্ধা আৰু সামাজিক দূৰত্ব মানি চলাটো বাধ্যতামূলক। আনলক 4ৰ আন্তৰ্জাতিক জাতীয় জাতীয়ৰ ক্ষেত্ৰত কোনো ধৰণৰ নিষেধাজ্ঞা নাথাকিব আৰু ইয়াৰ বাবে কোনো ই পাছৰ প্ৰয়োজন নহ'ব। ইয়াৰ লগতে 65 বছৰৰ উৰ্বতৰ ব্যক্তি আৰু 10 বছৰৰ তলৰ শিশুসকলক ঘৰতে থকাৰ পৰামৰ্শ দিয়া হৈছে। ৰেল, গৰুৱা, বিমান, বাছ আদি ভ্ৰমণ কৰাৰ সময়ত সামাজিক দূৰত্বৰ নিয়ম কঠোৰভাৱে পালন কৰিব লাগিব। আনলক 4ৰটো চিনেমা হল, চুইমিং পুল তথা থিয়েটাৰসমূহত থকা নিষেধাজ্ঞা অব্যাহত থাকিবলৈ অৱশ্যে মুকলি ৰংমঞ্চত ইয়াৰ পৰা ৰেহাই দিয়া হ'ব হৈছে। কোৱা হৈছে আনহাতে সকলো ধৰণৰ আন্তঃৰাষ্ট্ৰীয় বিমান ভ্ৰমণৰ নিষেধাজ্ঞা অব্যাহত থাকিব। অৱশ্যে গৃহ মন্ত্ৰালয়ৰ অনুমতি থকা ভ্ৰমণত এই নিষেধাজ্ঞা প্ৰযোজ্য নহ'ব বুলি ঘোষণা কৰা হৈছে এই উক্ত জাননীটোত। ছাত্ৰ ছাত্ৰীসকল, 15 আগষ্টত অকল খুলিব। কোৱা হৈছে যে 15 আগষ্টৰ পৰা উচ্চতৰ মাধ্যমিক, দ্বাদশ আৰু স্নাতক তৃতীয় বৰ্ষৰ ছাত্ৰ ছাত্ৰীক অনানুষ্ঠানিক শিক্ষা প্ৰদান কৰা হ'ব। ছাত্ৰ ছাত্ৰীসকলক 15 আগষ্টত যাব পাৰিব অকল 2টা ক্লাছ, ক্লাছ 12 আৰু ক্লাছ স্নাতকোত্তৰ তৃতীয় বৰ্ষৰ যিসকল ছাত্ৰ ছাত্ৰী আছে সেইসকল ছাত্ৰ ছাত্ৰীসকলে যাব পাৰিব 15 আগষ্টত, আৰু 21 আগষ্টত যাব পাৰিব সেইসকল ছাত্ৰ ছাত্ৰীয়ে কোৱা হৈছে নৱমৰ পৰা দ্বাদশ শ্ৰেণী অৰ্থাৎ ক্লাছ 11লৈকে, দ্বাদশ শ্ৰেণী কোৱা হৈছে কিন্তু ক্লাছ 11ৰ পৰলৈকে যাব পাৰিব ছাত্ৰ ছাত্ৰীসকলে।
সেপ্টেম্বৰৰ তাৰিখৰ পৰা সেপ্টেম্বৰ 21 সেপ্টেম্বৰৰ পৰা আৰু 30 সেপ্টেম্বৰৰ পিছত সকলো স্কুল কলেজ শিক্ষানুষ্ঠানসমূহ খুলি দিয়া হ'ব বুলি উত্তৰ জাননীটোত ঘোষণা কৰিছে ছাত্ৰ-ছাত্ৰীসকল তোমালোকে হয়তো ভাবিছা বাৰে বাৰে ভিডিঅ' বনা হয়তো বাৰে বাৰে আপডেট আহি আছে আমি বাৰে বাৰে ভিডিঅ'টোবিলাক আপডেটবিলাক ছাত্ৰ-ছাত্ৰীসকলক দিব বিচাৰোঁ ছাত্ৰ-ছাত্ৰীসকল তোমালোকে যদি ইয়াৰ বিষয়ে কিবা বুজাত সুবিধা হৈছে তেনেহ'লে কমেণ্টত জনাবা আমি সম্পূৰ্ণখিনি বুজাই দিবলৈ চেষ্টা কৰিম যিটো ঘোষণা আছিল সম্পূৰ্ণভাৱে ফাইনেল ডিচিশ্যন 15 সেপ্টেম্বৰত খুলি দিয়া হ'ব অসমৰ স্কুল কলেজ শিক্ষানুষ্ঠানসমূহ কিন্তু সম্পূৰ্ণভাৱে পিছুৱাই দিয়া হৈছে 30 সেপ্টেম্বৰৰ পিছত সকলো শিক্ষানুষ্ঠানসমূহ খুলি দিয়া হ'ব বুলি ঘোষণাটোত উল্লেখ কৰে ছাত্ৰ-ছাত্ৰীসকল যদি কিবা বুজাত সুবিধা হৈছে তেনেহ'লে কমেণ্টত জনাবা আমি সম্পূৰ্ণখিনি ৰিপ্লাই দিবলৈ চেষ্টা কৰিম